মহামাৰীৰ যি ৰূপ লৈছে সেয়া গোটেই বিশ্বত তথা ভাৰতবৰ্ষ অসমতো তাৰ ৰূপ পৰিছে কিন্তু অসমৰ মুখ্যমন্ত্ৰী তথা স্বাস্থ্য বিভাগে যি ধৰণৰ ব্যৱস্থা লৈছে তাতে ৰাইজ সন্তুষ্ট গতিকে বিভিন্ন সংগঠনে এই মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিলৈ সাহায্য আগবঢ়াই আছে গতিকে আমিও মাদ্ৰাছা শিক্ষক সন্থা আৰু অসম মাদাছা শিক্ষক কৰ্মচাৰী সন্থা আমাৰ সমন্বয় সমিতি গঠন কৰাইছোঁ অসম মাদ্ৰাছা সমন্বয়ৰক্ষী সমিতি আৰু ইয়াত প্ৰায় আমাৰ চাৰি হাজাৰ আঠশমান শিক্ষক শিক্ষয়িত্ৰী কৰ্মচাৰীসকল আছে গতিকে মুখ্যমন্ত্ৰী বা স্বাস্থ্যমন্ত্ৰী শিক্ষামন্ত্ৰীয়ে যি পদক্ষেপ গ্ৰহণ কৰিছে ই বৰ প্ৰশংসনীয় গতিকে আমি তাৰ প্ৰতি উদ্বদ্ধ হৈ আৰু অসমৰ ৰাইজক বচোৱাৰ কাৰণে আমি আমাৰ প্ৰায় চাৰি হাজাৰ আঠশ শিক্ষক শিক্ষয়িত্ৰী তথা কৰ্মচাৰীসকলে এদিনৰ দৰমহা আমি মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিলৈ আগবঢ়াবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আমি অসম মালচা শিক্ষক সমন্বয় সমিতিৰ তৰফৰা আমাৰ সকলো মুছলমান সম্প্ৰদায় তথা বিভিন্ন জাতিগোষ্ঠীৰ মানুহক আমি আহ্বান জনাওঁ যে ভাৰত চৰকাৰৰ মুখ্য প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী মহোদয়ে বা অসমৰ মুখ্যমন্ত্ৰী বা শিক্ষামন্ত্ৰীয়ে যি ধৰণৰ পদক্ষেপ লৈছে গতিকে লকডাউন গতিকে আমি সকলোৱে সৎকৰাই সৎকৰাই লকডাউন মানি চলিলে আমি অসম তাৰ পৰা সুৰক্ষিত হ'ম তাতে ভাৰতবৰ্ষ আমি সুৰক্ষিত হ'ম গতিকে আমি সকলো ৰাইজলৈ বিভিন্ন জাতিগোষ্ঠীৰ সকলো মানুহলৈ আমাৰ আহ্বান যাতে লকডাউন মানুহ চলি আমি আমাৰ ভাৰতবৰ্ষ তথা অসমক আমি সুৰক্ষিত ৰাখোঁ কৰোণা ভাইৰাছে যি মহামাৰীৰ ৰূপ